অসমৰ আপাৰ আসামত কোন প্ৰথমবাৰ হবে এই সাইকেল ৰেচটো বৰিয়াকে হব মানে ৰপৰ এডা আছে ধৰা তেনেকে দিল্লীত অৰিজিন তোমাৰ ঢকুৱাখানা আছে কোনবা আছে আছে মাজুলী পৰা আছে তাকে তিবেনি কামটো মই বহুত বেছি ভাল লাগিছে হি এটা কেতিয়া পৰা আছে ঢকুৱা আইডিয়া কলেজ Fuck me, I'm looking in the mirror So foggy, but I've never seen clearer I don't really think anyone can So hi everyone, good morning, welcome back to my YouTube channel So akha kolu hokolu bhale ase Gorob kotha je ama Ghilamarate MTB zero cycle race onushtito kora hoise mu logor kejon hotito aru mu logor dada kejon mane onushtito korise jitu akhomar apar asamot pun prothom bar hobe ei cycle race tu boriya ke hobo mane take sabole Ghilamara hokolu manuhok ei video upora aban janaisu parile Ghilamara ji lora ase aji station boriya ke hoise niso ahi yar onko gohon koribo pare আর লগতে অসমৰ বিভিন্ন পাণ্ডৰ পৰা লৰা ইয়াত আহিছে যিটো বিশেষকৈ অৰুণাচল চাইডে পাহাৰীয়া ঠাইত কৰা হয় কিন্তু এবাৰ ঘিলামৰা এটা সমতল অঞ্চলত বৰিয়াকে কৰা হৈছে ইয়াৰ যি ব্যয়বহুল যিটো প্ৰচেষ্টা কেনেধৰণে কৰা হৈছে মোৰ লগৰ আৰু মোৰ দাদাৰ কিছুমানে কৰিছে কেনেদৰে কৰিছে মই জানিবলৈ চেষ্টা কৰিম প্লিজ ভিডিঅ'টো শেষলৈকে চাই থাকিব ফ্ৰেণ্ডছ এছ বি আই যিটো এ টি এম এই এ টি এমৰ কাষতে বৰিয়াকে ইয়াত ৰেজিষ্ট্ৰেশ্যনৰ কাম চলি আছে আপোনালোকে ইচ্ছা কৰিলে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে আজিৰ পৰা অনুষ্ঠিত হ'ব চাইকেল ৰেচ প্ৰতিযোগিতা ঘিলামৰ এম টি বি তো ফ্ৰেণ্ডছ মই ভাইটিকেইজন লগ পালোঁ ইমান সৰু ভাইটিকেইজন আহিছে খেলিবৰ কাৰণে মাজুলীৰ পৰা আহিছে নহয় মাজুলীৰ পৰা আহিছে মই ধুনীয়াকৈ চিনাকি কৰাই দিম নামকেইটা কৈ দিয়া ক'ৰ পৰা আহিছা মোৰ নাম নমস্কাৰ বৰুৱা আচ্ছা মই মাজুলীৰ ঢেকিয়াবাৰী বুলি কয় কমলাবাৰী ওচৰৰ তুমি নমস্কাৰ মই সমীৰ শৰ্মা ঢকুৱাখানা পৰা আহিছোঁ তুমি মই মানে ঢকুৱাখানা এক নম্বৰ পৰা আহিছোঁ আচ্ছা তোমাৰ ইউটিউব চেনেল আছিলে মানুহ গগৈ দে মানে মাজুলী আউনী সত্ৰৰ পৰা গোটেই কেইজন মাজুলীৰ পৰা আহিছে আজি আহিছা চাইকেল লৈ আহিছা চাইকেল লৈ আহিছা মাজুলীৰ পৰা দেখিছে নি বাৰু দিল্লী চাইকেল লখিমপুৰ হৈ গিয়া চিলাপথাৰ হৈ গিয়া ধেমাজি চাইড কা ঢকুৱাখানা মাজুলী হৈ গিয়া অলপ আগত আছে থানা আছো ফ্ৰেণ্ডছ ইমানে ত্ৰিবেণী ব্যস্ত মই যেনে ত্ৰিবেণী তুলি ধৰি আনিছোঁ ইয়ালে আৰু ত্ৰিবেণী কোৱাচোন তুমি এইটো ক্ষেত্ৰত জড়িত হৈ আছিলা এতিয়া ঘিলামৰাত আহিছে তুমি আনিছা কেনেকুৱা লাগিছে এনেই এইটো বহুত বেছি এক্সাইটমেণ্ট কাৰণ আমাৰ এইটো জেগাত মানে এম টি বি এনেকুৱা ৰেচ মানে আপাৰ আছে বুলি নাই হোৱা নাই হোৱা মানে খুব কম হৈছে আৰু বাহিৰৰ পৰা ৰাইডাৰ আহিছে ধৰা তেনেকৈ দিল্লীত অৰিজিনেলি ঘৰ কিন্তু নাহৰলগুণৰ পৰা ৰাতিপুৱা চাইকেল মাৰি গৈছে আৰু কোনোবা ঢকুৱাখানো আহিছে কোনোবা আহিছে বহুত ডাঙৰ ডাঙৰ আমাৰ ট্ৰেক চাইকেল আহি গৈছে স্পোকা বাঢ়ি গৈছে কেতিয়াৰ পৰা আছে ঢকুৱা কাইলৈ মৰ্ণিং 5:30 হ'ব ঘিলামৰা এইটো আই টি আই কলেজত চাইডৰ পৰা ষ্টাৰ্ট হ'ব আপোনালোকে আহি উপভোগ কৰিব বহুত ধুনীয়া খেল হ'ব ঠিক আছে বাৰু ইমানখিনি মানুহক তুমি ক'ত ৰখাবা এতিয়া ৰাতিও থাকিব লাগিব ক'ত ৰখাব বুলি আহিছা আমি একচুৱেলি এইটো খেলত মানে বহুত গভৰ্ণমেণ্টৰ ফলত আমি সহায় বিচাৰিছিলোঁ কিন্তু তেখেতলোক আমি ছাপোৰ্ট নোপোৱাৰ কাৰণে আমি নিজাববীয়াকৈ এইটো প্ৰচেষ্টা ল'ব লাগে স্পনচাৰশ্বিপ যদি কোনোবাই দিছে ইমানখিনি টকা ব্যয় বহুত প্ৰচেষ্টা ক'ৰ পৰা আহিছে ইমানখিনি অকণমান কৈ দিয়া মানে বেলেগে খেলাবলৈ সুবিধা হ'ব মানে এইবিলাক আমি মানে কোনো মানে ডনেশ্যন চিষ্টেম লোৱা নাই ৰচিদ বহি কাটি বুলি আমি যোনবিলাক মানুহক ভাল পাওঁ মানে আমি জানো মানে খেলৰ প্ৰতি আগ্ৰহী আগ্ৰহী আছে সেইবিলাক মানুহক আমি কৈছোঁ তেখেতলোকে আমাক ডাইৰেক্টলি দি দিছে আৰু ধুনীয়াকৈ পাতিছে আমাৰ ঘিলামৰাত এই সৰু মানে কি বুলি কম এতিয়া সৰু জেগাৰ পৰা ইমান ডাঙৰ এটা আহিছে এবাৰ আহিলে নেক্সট বাৰ আকৌ আহিব ন আহিলে আহি যাব আৰু এই টিম ঘিলামৰাত মোৰ জড়িত হৈ আছে নেকি মোক কিমান ৰাতি 11 বজালৈকে আমি মেছেজ ফোন কৰি থাকে মই আহিবলৈ নামক কিবা হৈ থাকে বোলো আজি আহি বুঢ়াকে বনাইছো মই এতিয়া আপলোড দিম প্লিজ ভিডিঅ'টো চাই দিব আৰু পাৰিলে শ্বেয়াৰ কৰিব আছো ফ্ৰেণ্ডছ ফাইনেলি চাওঁতে চাওঁতে গধূলিয়ে হ'ল আমাৰ ভেজাল ভাই আৰু বুঢ়িয়াকে চাইকেলখন ধুনীয়াকৈ আঁকিব লৈছে এফালে আহিছে ভেজাল অলপ কিবা এটা কৈ দিয়া ঘিলামৰাত আহিছা তোমাৰ লগৰ ত্ৰিবেণীয়ে কৰিছে কি ক'বা এতিয়া তাকে ত্ৰিবেণীয়ে কামটো মোৰ বহুত বেছি ভাল লাগিছে সি মানে কি সি আচলতে সিও প্লেয়াৰ নিশ্চয় বেলেগত গৈ আজি সি নিজৰ আমাৰ এইটো চাইডত যোনটো নিজে কৰিছে মানে ভাল লাগিছে সি বেলেগৰ ইনস্পিৰেশ্যন হয় ইয়াত সৰু সৰু ল'ৰাখিনিক মানে মানুহক বুজাব বিচাৰিছ নাই